মেট্রিক পরীক্ষার্থীর অপমৃত্যুক লৈ উত্তেজনা। মৃতদেহ লৈ হাজার হাজার লোকৰ সমদল। আৰক্ষী মুৰ্দাবাদ ধ্বনিৰে উত্তাল বঙাইগাঁও চহৰ। চহৰৰ মাজেৰে অহা সমদল ৰুধিবলৈ যুদ্ধকালীন প্ৰস্তুতি আৰক্ষীৰ। মেট্ৰিক পৰীক্ষাৰ্থীগৰাকীৰ নিৰ্দেশৰ পাছত এজাহাৰ ল'বলৈ অস্বীকাৰ কৰা আৰক্ষী বিষয়াক নিলম্বনৰ দাবী প্ৰতিবাদকাৰীৰ। মেডাম আপুনি তার মোবাইলটো সার্ভে উলাই দিয়ক, নাহলে আমাক দিয়ক, আমি পার্সোনাল হ্যাকার দিয়ে আমি উলাই খানি দিম। এই লড়াটো কিমান বার ফোন করেছে, কি আছে, কি কি রেকর্ড করেছে, কি কেনে কি হয়েছে। 5 মাৰ্চৰ সন্ধিয়া ঘৰৰ পৰা নিৰুদ্দেশ হৈছিল মেট্ৰিক পৰীক্ষাৰ্থী আৰতী কুমাৰী দাস। খন্তেক পাছতে এজাহাৰলৈ নিউ বঙাইগাঁও আউটপোষ্টত উপস্থিত হৈছিল পৰিয়ালৰ লোক। সৰফৰাজ হুছেইনে অপহৰণ কৰাৰ অভিযোগ থকা এজাহাৰখন গ্ৰহণ নকৰিলে আৰক্ষীয়ে। 6 মাৰ্চত এজাহাৰ গ্ৰহণ কৰি আৰক্ষীয়ে সামান্য সোধা পোছা কৰি মোকলাই দিলে সৰফৰাজ হুছেইন নামৰ অভিযুক্তক। তাৰ 40 ঘণ্টাৰ পাছত বঙাইগাঁৱৰ ডাংতলত উদ্ধাৰ হ'ল আৰতী কুমাৰী দাসৰ মৃতদেহ। মেট্ৰিক পৰীক্ষাৰ মাজতে নিৰুদ্দেশ হোৱা আৰতীৰ মৃতদেহত আঘাতৰ চিন দেখাৰ পাছতে উত্তপ্ত হৈ পৰিল বঙাইগাঁৱৰ পৰিস্থিতি। শুকুৰবাৰে মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱা আৰক্ষীৰ মৃতদেহ সৎকাৰ নকৰি শনিবাৰে হাজাৰ হাজাৰ লোকে বাহিৰ কৰিলে সমদল। আৰতী কুমাৰী দাসৰ হত্যাকাৰীক ফাঁচিকাঠত ওলমোৱাৰ লগতে নিউ বঙাইগাঁও আউটপোষ্টৰ বিষয়াৰ নিলম্বনৰ দাবীত সমদল কৰা প্ৰতিবাদকাৰীৰ সৈতে খকা খুন্দা লাগে আৰক্ষীৰ। প্ৰতিবাদকাৰীৰ ওপৰত লাঠীচালনা কৰাৰ পাছতে নিয়ন্ত্ৰণৰ বাহিৰ হৈ গ'ল পৰিস্থিতি। অৱশেষত আয়ুক্ত নবদ্বীপ পাঠক আৰু আৰক্ষী অধীক্ষক মোহনলাল মীনাৰ বুজনিতহে ক্ষান্ত হ'ল প্ৰতিবাদকাৰীসকল। মেট্ৰিক পৰীক্ষাৰ মাজতে আৰতী কুমাৰী দাসৰ অপমৃত্যুৰ ন্যায় নোপোৱালৈকে প্ৰতিবাদ চলাই যোৱাৰ হুংকাৰ একাধিক প্ৰতিবাদকাৰীৰ। আজি প্রতিবাদ আমাক তো জাস্টিস লাগে। 1 নম্বর কথা, যদি এফআইআর দিছিল ছোৱালীজনীৰ দেউতাকে বা ফেমিলিয়ে, তো যিগৰাকী আই সি আছে কি কয় নিবঙাই পিপিৰ, তো তেখেতক অলরেডি সাসপেনশন করার কারণে আমি দাবি জানাইছো। এনেকুৱা যাতে কোনো আই সি বা অফিসার কোনো বা ডাঙর যিয়ে নহ অন্তত বঙাইগাঁও যাতে নাহে। বঙাইগাঁৱৰ পৰা উপানন্দ শর্মাৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।